তো এতিয়া গাড়ীখন ষ্টাৰ্ট দিলে আমাৰ আজি আংকলে তো এতিয়া আমি যাই আছো বস ব্লুটুথ অন কৰ কেনেকৈ লাগিল এক্সপিৰিয়েঞ্চ পলাশ বহুত মা ভিডিঅ' বনাল যে কি বনাই দুটা হা ভাল আছে তো গাইজ বলকচোন এতিয়া মোৰ লগত গুৱাহাটী চহৰখন ঘূৰোঁ কিয়নো মাহঁতে ঘৰলৈ উভতি যাব সেইকাৰণে মই যিহেতু গুৱাহাটীত থাকোঁ তো মোক ৰুমত নমাই থ'ব এতিয়া আমি ডিলাৰৰ পৰা ওলালোঁ এতিয়া আমি গৈ আছোঁ মোৰ ৰুমলৈকে ৰুমত মোক নমাই থৈ মাহঁতে আকৌ ৰিটাৰ্ণ ঘৰলৈ যাব এতিয়া গাইজ কওকচোন আমি কোনখন গাড়ী লৈছোঁ আপোনালোকে কমেণ্টত জনাবচোন আমাৰ গাড়ীখনৰ নামটো মডেলটো যদি আপোনালোকে গম পাইছে আৰু মই শেষত আপোনালোকৰ কিছুমান ফটো মই আজিৰ যিটো ভিডিঅ'ত লগাই দিম শেষৰ পিনে তো গাইজ বলকচোন